প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আন এটা ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ঔটেঙাৰ মিঠা আচাৰৰ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়ালোঁ। এই আচাৰবিধত মিঠা, টেঙা, জ্বলা এই তিনিওটাৰে সোৱাদ পাব। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। আগতে মই জ্বলা আচাৰৰ ৰেচিপিটো দিছিলোঁ, যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে চাই ল'ব। আৰু এই আচাৰবিধ মই আজি ৰ'দত নিদিয়াকৈ বনাম, মানে বৰষুণৰ বতৰতো আপোনালোকে তৎক্ষণাতে বনাব পাৰিব। তেতিয়াহ'লে বলকচোন চাওঁ আজিৰ এই মিঠা আচাৰবিধনো কেনেকৈ বনাইছোঁ। ঔটেঙা আচাৰ বনাবৰ কাৰণে মই ইয়াত দুটা ঔটেঙা লৈছোঁ, আপোনালোকে নিজৰ হিচাপত ঔটেঙা লৈ ল'ব। প্ৰথমে ঔটেঙাটো ভালদৰে ধুই লৈ এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি ল'ব। আৰু কটাৰ পিছতো এবাৰ ভালকৈ ধুই লৈছিলোঁ। এতিয়া এইখিনি সৰু সৰুকৈ কাটি ল'ম। যিবিলাক বাকলি বহুত টান থাকে সেই বাকলিবিলাকৰ ওপৰতো এনেকৈ অকণমান কাটি দিব, তেতিয়া ভাল হয়। আৰু এতিয়া ঔটেঙাখিনি ভিডিঅ'ত দেখুওৱাৰ দৰে সৰু সৰুকৈ কাটি ল'ব। এই আচাৰটোত বৰ বেছি ডাঙৰকৈ ৰাখিব নালাগে, যিহেতু অকণমান বেলেগকৈ বনাম। ইয়া দেখিছে মই সৰু সৰুকৈ কাটি লৈছোঁ। এয়া ঔটেঙাখিনি কটা হৈ গ'ল। এতিয়া এইখিনি আমি সিজাই ল'ম। আৰু সিজাবৰ কাৰণে মই প্ৰেচাৰ কুকাৰতে সিজাইছোঁ। আৰু পানীখিনি বৰ বেছি দিব নালাগে, মাত্ৰ ঔটেঙাখিনি অকণমান ডুব যোৱাকৈ পানী দিলেই হ'ব। ইয়াতে এচামুচ নিমখ দিছোঁ, যিহেতু মিঠা আচাৰ গতিকে বেছিকৈ নিমখ দিব নালাগে। আপোনালোকে ঔটেঙা যিমান লয় সেইটো হিচাপত নিমখ দিব। আৰু এতিয়া এটা চিটি আহিবলৈ দিলোঁ। এটা চিটি অহাৰ পিছত গেছ অফ কৰি প্ৰেচাৰটো নিজে নিজে খোল খাবলৈ দিব। এতিয়া সিজাই লোৱা ঔটেঙাখিনি ফুটা থকা খৰাহী এটাত এনেকৈ উলিয়াই লৈছোঁ যাতে এক্সট্ৰা পানীখিনি নিগৰি যায়। আৰু এইদৰে আধা ঘণ্টামান ফেনৰ তলত ৰাখি দিব, যিহেতু আমি ঔটেঙাখিনি ৰ'দত নিদিওঁ, ৰ'দত নিদিয়াকৈ আচাৰখিনি বনাম। আৰু এই যে পানীখিনি এইখিনি পেলাই নিদিব, চেকি পেলাই ঠাণ্ডা হোৱাৰ পিছত বটলত ভৰাই ফ্ৰিজত ৰাখি থ'ব। পিছত আপোনালোকে দাইল বনাওঁতে যদি ইয়াৰ অকণমান দি দিয়ে খুব ধুনীয়া টেঙা হয়, লগতে খাবলৈও ভাল লাগে। অলপ আগত মায়েও ঔটেঙা অলপ সিজাইছিলে আচাৰ বনাবৰ কাৰণে। এয়া দেখিছে ঠাণ্ডা হলত বটলত ভৰাই ৰাখিছোঁ। এইদৰে যদি ফ্ৰিজত ৰখা হয় তেতিয়াহ'লে 4-5 দিনমান ভাল হৈ থাকে। আৰু দাইল বনাওঁতে বা চৰবত বনায়ো এনেকৈ খাব পৰা যায়, খাবলৈ খুব ভাল লাগে। বেছিদিনো ৰাখিব নোৱাৰিব কাৰণ ইয়াত যিহেতু প্ৰিজাৰ্ভেটিভ দি থোৱা নাই। ঔটেঙাখিনি ঠাণ্ডা হয় মানে, চাই লওঁ আহক মছলাখিনি কি কি লৈছোঁ। এয়া ইয়াত মই সৰু চামুচেৰে এচামুচ ধনিয়া গুটি, দুটা শুকান জলকীয়া, আধা চামুচ গোটা জালুক, আধা চামুচ ক'লা জিৰা, 1 চামুচ জিৰা গুটি আৰু 3 চামুচ চফ লৈছোঁ। আপোনালোকে মছলাবিলাক নিজৰ প্ৰয়োজনমতে কম বেছিকৈ ল'ব পাৰে। এতিয়া কেৰাহী এখন গৰম হ'বলৈ দিছোঁ আৰু কেৰাহী গৰম হ'লত ইয়াতে গোটা মছলাখিনি দি দিছোঁ। এতিয়া এইখিনি কম জুইতে 1 মিনিটমান ভাজি ল'ম। মছলাখিনি বৰ বেছিও ভাজি পেলাব নালাগে, যেতিয়া খুব ধুনীয়া গোন্ধ এটা ওলায় সিমানটোলৈকে ভাজিলেই হ'ব। এয়া ভালদৰে লৰাই দিছোঁ। এইখিনি ভজা হৈ গ'ল। এতিয়া গেছ অফ কৰি অকণমান ঠাণ্ডা হ'বলৈ দিম। যিহেতু মই বহুত বেছি আচাৰ বনোৱা নাই সেইকাৰণে মছলাৰ পৰিমাণটো অলপ কমাই কমাই লৈছোঁ। যদি আপোনালোকে সৰহকৈ বনায় তেতিয়াহ'লে মছলাৰ পৰিমাণটো অলপ বঢ়াই ল'ব। মছলাখিনি অলপ ঠাণ্ডা হ'লত মিক্সিত জাৰ এটাত লৈ ল'লোঁ আৰু এনেদৰে আধা খুন্দা কৰি লৈছোঁ। বৰ বেছি মিহি কৰিব নালাগে। আনফালে কেৰাহীখন গৰম হ'লত ইয়াতে অকণমান সৰিয়হৰ তেল দিছোঁ, বৰ বেছিও দিয়া নাই। এতিয়া এইখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব। যেতিয়া তেলখিনি ভালকৈ গৰম হ'ব তেতিয়া গেছৰ জুইটো একেবাৰে কমাই দিব আৰু কম জুইতে সিজাই ৰখা ঔটেঙাখিনি দি দিব। এইদৰে অকণমান সময় ভাজি ল'ম। যিহেতু আমি ঔটেঙাখিনি ৰ'দত নিদিয়াকৈ বনাইছোঁ, ইয়াত যিহেতু অকণমান পানী আছে, আচাৰখিনি বেছি দিনলৈ ভাল হৈ থাকিবৰ কাৰণে এইদৰে তেলতে অকণমান ভাজি ল'ম যাতে পানীখিনি অলপ শুকাই যায়। এতিয়া ঔটেঙাখিনি হেতাখনৰ পিছফালটোৱেদি এইদৰে হেঁচি হেঁচি ভাঙি দিছোঁ। তেতিয়া আচাৰৰ মছলাবোৰ ধুনীয়াকৈ ভিতৰলৈ সোমায় আৰু আচাৰখিনি খাবলৈ খুব ভাল হয়। যদি আপোনালোকে এনেদৰে কৰিবলৈ অলপ দিগদাৰ পায় তেতিয়াহ'লে সিজাই লোৱা পিছতেই পটা নাইবা খুন্দনাত ঔটেঙাখিনি অকণমান থেতেলিয়াই ল'ব পাৰে। ইয়া চাওক মই হেতাখনেৰে এনেকৈ ভাঙি দিছোঁ আৰু গেছৰ জুইটো কমাই ৰাখিব,
কম জুইতে ঘনাই ঘনাই লৰাই থাকিব লাগিব। এতিয়া জোখমতে হালধি গুড়ি দিব। মই ইয়াৰ সৰু চামুচেৰে এচামুচ দিছোঁ, লগতে আধা চামুচ কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছোঁ। এইটো জ্বলা নহয়, মাত্ৰ ৰংটোৰ কাৰণেহে দিয়া হৈছে। এতিয়া এইখিনি ভালদৰে লৰাই দিছোঁ, গেছৰ জুইটো কমাই ৰাখিছোঁ। ইয়াত যিহেতু সিজাওঁতে আমি নিমখ দিয়ে থোৱা আছে, গতিকে আকৌ নিমখ দিব নালাগে। এয়া ইয়াত মই চাহ খোৱা কাপেৰে একাপ গুড় দিছোঁ ইমানখিনি ঔটেঙাৰ কাৰণে, আৰু গুড়খিনি মিহি মিহিকৈ কাটি দিছোঁ। আপোনালোকে ঔটেঙা যিমান লয় সেইমতে গুড়ৰ পৰিমাণটো লৈ ল'ব। আৰু এতিয়া এইখিনিও ভালদৰে লৰাই দিছোঁ, আৰু গুড়খিনি গলি যোৱালৈকে অকণমান এনেকৈ ভাজি ল'ম। গেছৰ জুইটো কমাই ৰাখিছোঁ। গুড়খিনি খুব সোনকালে গলিয়ে যায়, বেছি সময় নালাগে। আৰু এতিয়া ইয়াতে গুড়ি কৰি ৰখা মছলাখিনি দি দিছোঁ, এবাৰ ভালদৰে লৰাই দিছোঁ। মছলাখিনি দিয়াৰ পিছত বেছি সময় ভাজি নাথাকিব, এয়া প্ৰায় হৈয়ে গ'ল, দেখিছে শুকাই আহিছে। আৰু এই আচাৰটো এনেকৈ খাই খুব ভাল লাগে। এতিয়া আচাৰখিনি বেছি দিন ভাল হৈ থাকিবৰ কাৰণে ইয়াত মই ডাঙৰ চামুচেৰে এচামুচ ভিনেগাৰ দিম। এয়া ভিনেগাৰখিনিও দি দিছোঁ। এতিয়া এবাৰ ভালকৈ লৰাই দিছোঁ আৰু গেছটো অফ কৰি দিম। এই আচাৰখিনি আপোনালোকে বনাই লগালগ খাব পাৰিব। এতিয়া মই আচাৰখিনি শুকান পাতি এটাত উলিয়াই লৈছোঁ। যেতিয়া সম্পূৰ্ণকৈ ঠাণ্ডা হ'ব তেতিয়া কাঁচৰ বৈয়ামত ভৰাই ৰাখিম। আচাৰত কেতিয়াও পানী লাগিবলৈ নিদিব, তেতিয়া আচাৰখিনি বহুত দিন ভাল হৈ থাকে। আজিৰ ৰেচিপিটো চাই যদি ভাল লাগিলে ভিডিঅ'টোৰ তলত এটা লাইক কৰিব, লগতে আপোনাৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। এই মিঠা আচাৰবিধ ভাতৰ লগত খোৱাৰ উপৰিও ৰুটি বা লুচিৰ লগত খায়ো খুব ভাল লাগে। যদি আগতে এনেকৈ বনোৱা নাই তেতিয়াহ'লে নিশ্চয় এদিন বনাই চাব, আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। যদি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষত যিটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম আন এটা ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে বহুত ধন্যবাদ।